Dobokaat Guwahati Praha Bon Bipagor Dollar Obizan. Guwahati Praja Bon Bipagor Dollar Obizan. Dobokaat Obizanot Baghor Sal Jobdo Hose Bonro Bakuli Hoha as an Ogripta Kra. Setito Lugjon Dobokaar Nomati Gaur Abdul Rahman Namor Lugjon Guponta Trabiti Guwahati Stito Prothan Muko Bon Hongre Kajal Pra Eobizan Solua Hoy. Dobokaat Obizan Solar Pasat Nogar Kotiatoli Kampur Arukosua to Obizan Solua Hose Obizan Gorok Korgor Nokol Toka Job Dokora Hose Utar Hose Kotana Jurita Kibazan Quatra Korabuli Timenez Anima Paraguse Punako Suami Dobokaat Guwahati Praja, Bon Bibakor Dole, Gupon Futra Pomkidi, Obizan Solai, Aria Obizanot, Ebakor Sal, Bonor Bakuli, Hohazan of Gripta Krahuse, Jito Lugjon, Dobokaar, Nomatir, Gaur, Abdul Rahman, Bulizaniba Paragose, Gupon Tetrapiti, Guwahati Stito, Pradhan, Mikobon, Hongra Kokor, Kachulapra, Eobizan Solahoi, Dobokaat Obizan Solar Pasat Nogar, Kotiatori, Kampur, and Kosuato Obizan Solahoi, are Hio Bizan Kalotu, Gorak Korgo, and Nokol Toka, Tarkarahuse, Italic, Hotana Jurito, Kebazanoko, Tokorabri, Zaniba Paragose. Digboi Khudhana Gare Utpadan Koribo Ethanol Jukta Petrol 2025 Sonot Khudhana Gare Ethanol Jukta Petrol Utpadan Koribo Iyar Babe 39 Koti Taka Buli Biyoy Dharjo Kara Hoise Buli Janibole Dise Ei Kotha Janibole Dise Bharatiya Tel Nigom Ahom Hongbondolor Digboi Khudhana Gare Mukhya Probondhok Kishor Kumar Sharmai Digboi Khudhana Gare Khudhon Khyomota 1 Metric Ton Briddhi Kamkaj Arambho Hoise Iyar Babe 740 Koti Taka Dharjo Kara Hoise Iyar Utpadan 2025 Sonor October Pra Arambho Hobo Digboi Khudhana Gare Utpadan Koribo Ethanol Jukta Petrol 2025 চনত খুধানা গাৰ্টৱে ইথানল যুক্ত পেট্ৰল উৎপাদন কৰিব ইয়াৰ বাবে 39 কোটি টকা ব্যয় ধাৰ্য কৰা হৈছে এই কথা জানিবলৈ দিছে ভাৰতীয় তেল নিগম অসম সংমণ্ডলৰ ডিগবৈ খুধানাগাৰ মুখ্য প্ৰবন্ধক কিশোৰ কুমাৰ শর্মাই এক্সপেনশন প্ৰক্ৰিয়াটো 2025 চনৰ অক্টোবৰৰ ভিতৰত আমি সম্পন্ন কৰিব লাগিব খৰচা কিমান আছে এটো আপোনালোকক আজি ইয়া দেখুৱা হৈছে যে 740 কোটি টকা টেক্স নধৰি পলে টেক্স জি হৈখিনি বাকি 740 ক্রোস এই প্রজেক্টৰ কাৰণে মানে ধৰা হৈছে আৰু তাৰ পৰি 1 মিলিয়ন টনৰ বাহিৰ আপোনালোকক যিটো কোৱা হৈছে যিটো ইবিএমএছ প্রজেক্ট বুলি কোৱা হয় তাৰ মানে ইথানল ব্লেন্ডেড মটৰ স্পিৰিট পেট্ৰলত যিটো ইথানল এড কৰাৰ কাৰণে যোগদান কৰাৰ কাৰণে যিটো মানে চৰকাৰ নীতি নিৰ্দেশনা তাৰ কাৰণেও অতিৰিক্তভাৱে 39 কোটি টকা আজি গণেশ চতুর্থী গটিকে হে উপলক্ষে সমগ্র দেশৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত গণেশ পূজা পালন কৰা হৈছে দেখিবলৈ পোৱা গৈছে পৰে ভাগতে ৰীতি-নীতি অনুযায়ী খুব সুন্দৰভাৱে ৰাজ্যৰ বিভিন্ন প্ৰান্তত গণেশ উৎসৱ পালন কৰা হৈছে গণেশ চতুর্থী উপলক্ষে আজি সকলো বিধি বিধান মানি গণেশ পূজা মন্দিৰসমূহত পালন কৰা হৈছে আৰু কোনো কোনো লোকে ব্যক্তিগতভাৱেও গণেশ পূজা পালন কৰিছে আমি যেহেতু বিভিন্ন ঠাইৰ পৰা আমি দেখুৱাই গৈছো গতিকে এই মুহূৰ্তটো আমি দেখুৱাম আৰু আমি বিশেষকৈ ৰাজ্যৰ লগতে আমি মুম্বাইৰ পৰা পুনপটীয়াক পোৱাৰ ভাগত দেখুৱাই গৈছো আৰু গুৱাহাটীৰ গণেশ মন্দিৰৰ পৰে পৰা যথেষ্ট ভক্তৰ ভিৰ দেখিবলৈ পোৱা গৈছে আমি এই মুহূৰ্তত মংগলদৈ দৃশ্য আমাক সাংবাদিক নবজ্যোতি মহন্তই আমাক দেখুৱাব গতিকে মংগলদৈৰ পৰা আমি পুনপটীয়াক সংযুক্ত হম নবৰ সৈতে নব আপোনাৰ ওচৰলৈ আহিছো যে গণেশ পূজার আয়োজন করেছে বিগত সাতটা বছর ধরে গণেশ পূজা আয়োজন করেছে আর আমি উপস্থিত এটা মঙ্গলদৈ কৃষ্ণগড়ের যে স্থায়ী গণেশ মন্দির আর স্থায়ী গণেশ মন্দিরটো পরে পরে পূজা অর্চনা চলি আছে বিভিন্ন প্রান্তর ভক্তসকল আহিছে সকলে সেবা লৈছে তাৰপিছত আমি দেখব এয়া মঙ্গলদৈ যেহেতু গণেশ পূজার দৃশ্য আর রাতেপুৱাৰ পৰা বিভিন্ন প্রান্তর ভক্তসকলে গণেশ পূজাত ভাগ লৈছে আর সকলে সেবা লৈছে সকলে নৈবদ্য আগবঢ়াইছে দেখুৱাই গৈছো স্থায়ী গণেশ মন্দিৰৰ দৃশ্য আৰু এই স্থায়ী গণেশ মন্দিৰত পুৱাৰ পৰা বিভিন্ন প্ৰান্তৰ পৰা যিসকল অহা ভক্তপান ৰাইজ তেওঁলোকে সেৱা লৈছে তেওঁলোকে পূজা অৰ্চনা কৰিছে আমি আয়োজকসকল আছে তেওঁলোকৰ কথা জানো প্ৰতি বছৰে আপোনালোকে গণেশ পূজা আয়োজন কৰি আছে এইবাৰ কিবা বিশেষ আয়োজন আছে নেকি বা ক'ৰ ক'ৰবা ভক্তসকল আহিছে জানিব বিচাৰিছোঁ হয় আমি প্ৰায় 10-12 বছৰ হ'ল এই গণেশ মন্দিৰটোত আমি গণেশ পূজা ভাগি অনুষ্ঠিত কৰি আহিছোঁ মাজতে দুবছৰমান কভিড সংক্ৰান্তীয় কাৰণত যিহেতু পূজা পাৰ্বণ বন্ধ হৈ গৈছিলে সেইকাৰণে মানুহখিনি ওলাব পৰা নাছিলে এইবছৰ আমি দিনযোৰা কাৰ্যসূচীৰে আমাৰ কাৰ্যসূচী এই গণেশ পূজা ভাগিত লোৱা হৈছিলে আৰু যথেষ্ট ভক্তগণ আমাৰ পূজাস্থলীলৈ আগমন ঘটিছে অকল দৰঙৰে নহয় প্ৰথম অৱস্থাত অনুষ্ঠুপীয়াকৈ আছিল আমাৰ দৰঙৰ মানুহখিনিয়েদিয়ে পূজা ভাগি হৈছিল কিন্তু এতিয়া ক্ৰমান্বয়ে এইটো প্ৰসাৰ হৈ হৈ গৈ অকল দৰং নহয় সমগ্ৰ অসমৰ প্ৰায়ভাগ জিলাৰ পৰাই ভক্তগণ এতিয়া আহিবলৈ ধৰিছে
তার ফলত আমার ভক্তর সত্য বেশি হয়েছে পূজা পূজা ইতিমধ্যে হয়ে গেল কম করলে আর রাইজ প্রসাদ লই ইতিমধ্যে ঘোরা ঘুরি গেছে আর ইতিমধ্যে আমার রাতেপরাই জনসমাগম হয়েছিল আর ইয়াতে এই পরম্পরাগতভাবে এই দুর্গা পূজা করা হয় এটো জন্মোৎসব হিসাবে আর এটা মাঘ বা সরস্বতী পূজার একদিনাখন তার উপরাঞ্চি গোটেই বছর জুড়ি আমার ইয়াত পুথিপাঠ চলে ভাগবত মহাভারত এনেকা আর কাতি মাহত সদায় পুথিপাঠ চলা চলায় আর একেবারে শেষত তুলসীদান পর্বরে দেখব যে গণেশ পূজা প্রথম পূজা গণেশ পূজার পর আরম্ভ হয় আমার হিন্দু হিস্টমতে প্রথম সকল ধর্মত্র প্রথম পূজাটো হয় গণেশ পূজা আমার 2004 সনের ইয়াত এই অঞ্চলত উলহ মালহরে আমার গণেশ পূজা পাতা হয় আর সকল ইয়ার স্থায়ী অস্থায়ী বলে বহু দূরণির পরাও গাড়ি লো মানুষ আহে আর বিশেষ মানে যেটা হোম পুরা হয় সমূহীয়াভাবে আরতি হয় পুষ্পাঞ্জলি হয় আর ঐঘ্য দিয়া হয় সকলে পুষ্পাঞ্জলি দিয়া হয় আর পূজা সমাপ্ত হয়েছে ভোগ নৈবত্যর কারণে লো অহা যখন লোক ভোগ লৈছে আর মঙ্গলে এই ধরনের পরিবেশ পাপরি রাজ্যের বিভিন্ন প্রান্তর মঙ্গলে বিভিন্ন প্রান্তর যে স্থায়ী মন্দির সমূহ আছে গণেশ মন্দির অস্থায়ী যে সমূহ প্রতি বছর পালন করে হওয়া পূজাস্থলী সমূহ এই ধরনের ভক্ত পান রাজ্যের ভিড় দেখ ধন্যবাদ জানাইছো আর নবজ্যোতি মহন্ত আমাক মঙ্গলদেরপর দেখালে গণেশ পূজা পালন করা হয়েছে গণেশ চতুর্থী উপলক্ষে আর এনে ধরনের এটা সমগ্র দেশের রাজ্যের বিভিন্ন প্রান্ত গণেশ মন্দির সমূহত ব্যক্তিগতভাবেও আজির দিনট গণেশ চতুর্থী পালন করা হয়েছে আর খবর আছে সময় বিরতি শোণিতপুৰৰ বৰচলাত বৃহৎ এলেকাত প্রশাসনে চলাব উচ্ছেদ 3 ছেপ্টেম্বৰত বৰচলাৰ চিতলমাৰী তিনিনং চিতলমাৰী ননকে চিতলমাৰীত উচ্ছেদ চলাবলৈ প্ৰশাসনে ইতিমধ্যে সাজু হৈছে সেয়া আমি কালিৰ দিনটো দেখুৱাইছো গতিকে কেইবাটাও মোতায়েন কৰা হৈছে বাহিনী উচ্ছেদ কাৰ্য নিয়ন্ত্ৰণ কৰিবলৈ ইতিমধ্যে আদৰ্শ কলেজত নিয়ন্ত্ৰণ কক্ষ স্থাপন কৰা হৈছে ইয়াতে নিৰাপত্তাৰক্ষীসকলক ৰখাৰ ব্যৱস্থাও কৰা হৈছে আৰু কালিৰ পৰা দেখিবলৈ পোৱা গৈছিল যে এক আতংকময় পৰিৱেশে তাত বিৰাজ কৰিছে ৰাইজে তাত কণ্ডাকটাও কৰিছে কাৰণ সেই স্থান পৰিত্যাগ কৰি তেওঁলোক তাৰ পৰা আঁতৰি গৈছে উচ্ছেদ চলাবৰ বাবে ইতিমধ্যে সাজু হৈছে আৰু আজি যিহেতু আমি কৈছোৱেই যে আজি 31 আগষ্ট 3 ছেপ্টেম্বৰত এই উচ্ছেদ চলোৱা হ'ব আৰু এয়া হৈছে ৰাইজ তাত থকা যিসকল লোক তেওঁলোকে তাৰ পৰা ইতিমধ্যে সেই স্থান তেওঁলোকে ত্যাগ কৰিছে হৰণভূমিজৰ প্ৰতিবেদন আগবঢ়াম মই বর্তমান উপস্থিত আছো 3 নং চিতলমাৰী যি নতুন বজাৰ অঞ্চল এই বজাৰখনো উচ্ছেদ কৰিবলৈ প্ৰশাসনে জাননী প্ৰেৰণ কৰিছে আমি দেখুৱাইছো এয়া হৈছে বৰচলাৰ উন্নয়ন খণ্ডৰ অধীনত নিবিদা লাভ কৰা আচলতে এয়া হৈছে মহল লাভ কৰা এখন বজাৰ এই মহল লাভ কৰা বজাৰখনো আচলতে উচ্ছেদ কৰিবলৈ প্ৰশাসনে নিৰ্দেশ দিছে ইতিমধ্যে জাননী প্ৰেৰণ কৰা হৈছে আমি দেখুৱাইছো এয়া হৈছে বৰচলাৰ 3 নং চিতলমাৰীৰ যি নতুন বজাৰ এই নতুন বজাৰখনো উচ্ছেদ কৰিব তাৰ পূৰ্বে তেওঁলোকে আচলতে প্রশাসনক সংস্থাপনের দাবি জানাইছে মই কথা পাতিম এই সকল লোক তেওঁলোক একগুট হৈছে আর প্রশাসনক তেওঁলোকে আহ্বান জানাইছে তেওঁলোকক মাটি দিব লাগে কারণ তেওঁলোকৰ কোনো ধরনের মাটি নাই থাকিবলৈ ঘর দুয়ার নাই সেইভাবে আসলতে যেহেতু উচ্ছেদ করব তেওঁলোকক আর প্রশাসনক তেওঁলোকৰ কাতর আহ্বান জানাইছে কি কব আপনার কিয় গুট খাইছে আজি আপনাদের স্যার আমার এই 3 নম্বর শীতলমারী নতুন বাজার এই আগতে নোটিশ দিয়া আছিল এইটো মাটিটো সরকারি হলেও একশনিয়া মাটি হয় এইটো বছরে বছরে আমি সরকারক রেভিনিউ দি আছো এই কর দিয়ার পাছতো এই জায়গাখিনি সরকারে উচ্ছেদ করিব এটো মহল লাভ করেছে বাজারে হয় মহল লাভ করেছে এইটো এইটো সব কাগজ হয় এইটো হল অর্ডার কপি আর এইটো হল কাগজ এইটো হয় বর্ষালা উন্নয়ন খণ্ডর ব্লকর পরা এইটো আমাক এই বাজারটো দিছে হ্যাঁ মহল দিছে কিন্তু এটা উচ্ছেদ করিব এটা উচ্ছেদ করিব আমার দাবি এইখিনি যাতে আমাক উচ্ছেদ করে দিলেও যাতে আমার উপযুক্ত হেৰি নিরাপত্তা দি পেলায় আমাক বেলেগ জায়গা হলেও সংস্থাপন দি পেলায় সরকারে উচ্ছেদ করিলে আমার একো আপত্তি নাই হয় নিশ্চয়কৈ তেওঁলোকে দাবী জনাইছে যে তেওঁলোকক ইয়াত উচ্ছেদ কৰক কিন্তু তেওঁলোকে ইয়াৰ পূৰ্বে আচলতে অন্য ঠাইত তেওঁলোকক সংস্থাপন দিব লাগে মই কথা পাতিম এগৰাকী যুৱক কিয় গোট খাইছে আজি আপোনালোকে এইটো কৈ আছে 3 নম্বৰ বজাৰ চিমল এইটো 3 নম্বৰ চিতলমাৰী এইটো এভকশ্যন কৰিব এইটো মই আগতে এটা পঞ্চায়তৰ ডাক আছিল এইবাৰ ব্লকত ডাক হৈছে
এইটো পঞ্চায়তৰ ডাগৰ পিছত এভকশ্যন লুটি চাইছে হওয়ার পিছত এইটো পিছত ব্লকৰ ডাগ হৈছে হওয়ার পিছত আকু কৈ আছে এইটো একো নাই এভকশ্যন নহব ডাগটো লৈ আহিল অন কৈ আছে এইটো এভকশ্যন হব বুলি কৈ আছে এইটো পঞ্চায়ত ব্লকৰ পৰা ডাকি আনিছোঁ হয় নিশ্চয়কৈ এনেদৰে তেওঁলোকে যি নথিপত্ৰ সেয়া দেখুৱাইছে দাদা কি ক'ব আপোনালোকক উচ্ছেদ কৰা হ'ব ইয়াত অঁ আমাৰ এইফালে তিনি নম্বৰ শীতলমাৰি আমি দুখীয়া মানুহ ইয়াত থাকি আছোঁ বজাৰখনত দুখীয়া মানুহবিলাক কিবা চব্জি শাক চব্জি কৰিবলৈ বিক্ৰী কৰে এতিয়া বজাৰখন ভাঙি দি আছে আমি এতিয়া ক'ত এছাম ডুবিতই নিত্য নতুন কৌশলেৰে ধন লুটাৰ কাৰ্য চলাই থকাত সাধাৰণ নাগৰিক অতিষ্ঠ হৈ পৰিছে সাতাইছ আগষ্টত মঙলদৈ চহৰৰ ইণ্ডাষ্ট্ৰী চুকৰ নিবাসী তথা জিলা পৰিবহণ বিভাগৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰী সুনেশ্বৰ ডেকাই চহৰখনৰ এছ বি আইৰ এ টি এমৰ পৰা নিজৰ ধন উলিয়াবলৈ অহাত ফুচুলাই সলনি কৰি লৈ গ'ল তেওঁৰ এ টি এম কাৰ্ডখন কৰ্মচাৰীগৰাকীয়ে ঘৰলৈ উভতি অহাৰ পিছতহে পোহৰলৈ আহিল এ টি এম সলনি কৰাৰ কথা ইয়াৰ পিছতে কেইবাবাৰো এ টি এমখন ব্যৱহাৰ কৰি বৃহৎ পৰিমাণৰ ধন লুটি লৈ যায় সুনেশ্বৰ ডেকাই ততাতৈয়াকৈ বেংকত গৈ একাউণ্ট বন্ধ কৰি দিয়াৰ লগতে মঙলদৈ থানাত এক গোচৰো দিয়ে কিন্তু সেই সময় লোকজনের এ টি এম ব্যবহার করে লুটি লৈ গল এক লাখ সত্তর হাজার টাকা এ টি এমর পর এ টি এম সাল সলনি করে লুটি লৈ গল এক লাখ সত্তর হাজার টাকা আর ইতিমধ্যে পরিয়ালটোয়ে মঙ্গলে থানাত এজাহার দাখিল করেছে এইগারী লোকর প্রায় যে এ টি এম সাল সলনি করে লুটি লৈ গল প্রায় এক লাখ সত্তর হাজার টাকা কত কোন এ টি এমত গেছিল আপনি কি কেনেকে সাল সলনি মঙ্গলদৈ এ টি এম এ টি এমত বজার ব্রাঞ্চত মঙ্গলদৈ এ টি এমত বজাৰ ব্ৰাঞ্চত মই পইচা উলিয়াব আহিছিলোঁ পইচাটো উলিয়ালোঁ মই ঠিকে তেওঁ ক'লে বোলে হেৰি কৰিব লাগে পিছফালে আছিলে সি কৈছে বোলে মিনি ষ্টেটমেণ্ট ওলাব লাগে তেতিয়াহ'লে ক'ত পইচা কিমান খৰচ হ'ল কিমানকৈ উলিয়ালে সেইখিনি গম পোৱা যায় তেনেকৈ সি হাতৰ পৰা টানি নি দিলে সোমাই তৎক্ষণাত সি আৰু মই এতিয়া মোৰ হেৰিটো যেতিয়া মিনি ষ্টেটমেণ্টখন লওঁ তেতিয়া তৎক্ষণাত সি বেলেগ এখন কাৰ্ড দি পেলাই চেঞ্জ কৰি দিছে মোৰ বুলি পেলাই মই ভাবি পেলাই ল'লোঁ মই কোন বেংকৰ এ টি এম আছিলে আমাৰ ষ্টেট বেংক মঙলদৈ মঙলদৈ এই আপোনাৰ যিটো কেতিয়া গম পালে গোটেইখিনি কেতিয়া গম পালে এতিয়া তাৰমানে যোৱাকালি গম পাইছোঁ তাৰমানে সাতাইছ সাতাইছ ঊনত্ৰিছ তাৰিখে সাতাইছ তাৰিখৰ ঘটনা এইটো ঊনত্ৰিছ তাৰিখে গম পাইছোঁ চলে তাৰমানে মোবাইলত মেছেজ আহি আছে মই মেছেজ খোলা নাই ছোৱালীজনীয়ে কিবা কাৰণত মেছেজ ওলালে ওলাওঁতে যদি চবখিনি মানে যে এ টি এমৰ যোগেদি পইচা ওলাই আছে তাই চালে চাই পেলাই বোলে চাৰি লাখমান আছিলে এতিয়া ওৱান লাখ ছেভেণ্টি থাউজেণ্ড মান লাগিছে মঙলদৈ থানাত আহিছোঁ আৰু বেংকত আমি অলপ এ টি এমটো ব্লকৰ কাৰণে গৈছিলোঁ এক লাখ সত্তৰ হাজাৰ টকা লৈ লুটি লৈ গ'ল তেওঁলোকে গতিকে এতিয়া তাৰ বিপক্ষে আমি এতিয়া থানালৈ আহিলোঁ আহি ইয়াতে এজাহাৰ এখন দিলোঁ দি তেওঁলোকে পাৰিলে উদ্ধাৰ কৰিব লাগে পইচাখিনি কিবা সহায় কৰিলে আমাৰো অলপ সহায় হয় সেইটো কাৰণে আশা কৰিছোঁ এতিয়া দুধনৈ ৰংজুলিত উন্নয়নৰ ফুপুলা স্বৰূপ এটোপি বিশুদ্ধ খোৱাপানীৰ বাবে হাহাকাৰ কৰিবলগা হৈছে অসম মেঘালয় সীমান্তৰ আগাম গাঁৱৰ ৰাইজে খোৱাপানীৰ ব্যৱস্থা নথকাৰ বাবে দীৰ্ঘদিনৰ পৰা নৈ নিজৰাৰ পানী খাই জীয়াই থাকিবলগীয়া হৈছে গাঁওখনৰ ৰাইজ বহু চৰকাৰ আহিল আৰু বহু গ'ল কিন্তু কোনো এখন চৰকাৰৰ চকুত নপৰিলে সীমান্তবাসী গাঁওখনৰ এই সমস্যাসমূহ গাঁওবাসীয়ে পানীৰ অভাৱত কথা জনোৱাৰ পিছতো কাণসাৰ দিয়া নগ'ল উল্লেখযোগ্য যে কেন্দ্ৰীয় চৰকাৰে আৰম্ভ কৰা ঘৰে ঘৰে বিশুদ্ধ খোৱাপানীৰ অভিলাষী জল জীৱন আঁচনিও এওঁলোকক কিন্তু ঢুকি নাই পোৱা পানীয়ে প্ৰাণীৰ প্ৰাণ আৰু এই খোৱাপানী এটুপিৰ কাৰণে আচলতে হাহাকাৰ কৰিবলগা হৈছে গোৱালপাৰা জিলাৰ দুধনৈ সমষ্টিৰ অন্তৰ্গত ৰংজুলি নিকটৱৰ্তী অসম মেঘালয় সীমান্তত থকা এখন গাঁও যিখন গাঁৱৰ নাম হৈছে আগাম আৰু এই আগাম গাঁৱৰ লোকসকলে নিজৰাৰ পানী খাই দিন অতিবাহিত কৰিব লগা হৈছে অকল পানী খোৱাই নহয় দৈনন্দিন কামত ব্যৱহাৰ কৰি আহিছে এই নিজৰাৰ পানী অতি বেয়া আচলতে অপৰিষ্কাৰ পানী তেখেতসকলে সেৱন কৰি আছে যাৰ ফলত সময়ে সময়ে তেখেতসকলৰ বেমাৰ আজাৰ হোৱাও দেখিবলৈ পোৱা গৈছে গতিকে বছৰ বছৰ ধৰি এনেধৰণে পাৰ হৈ আছে চৰকাৰ আহি চৰকাৰ গৈছে জনপ্ৰতিনিধি সলনি হৈছে মুখ্যমন্ত্ৰী সলনি হৈছে বিভিন্ন বিভাগৰ মন্ত্ৰীসমূহ সলনি হৈছে কিন্তু এই আগাম গাঁৱৰ যি সমস্যা সেই সমস্যা কিন্তু বছৰ বছৰ ধৰি এনেধৰণে থাকিল স্থানীয় লোক এগৰাকী আছে তেখেতৰ পৰা জানিব বিচাৰিম কি ক'ব খুৰা কিমান দিনৰ পৰা আপোনালোকে এনেধৰণে এই নিজৰা পানী খাই থাকিব লগা হৈছে মই ইয়াত বেছি দিন হোৱা নাই যেনিবা পাঁচ বছৰ হ'ল পাঁচ বছৰ ধৰি মই খাইয়ে আছোঁ পানী ইয়াতেই গা ধোৱা হয় ইয়াতে কাপোৰ ধোৱা হয় আৰু ওপৰত পাহাৰৰ ওপৰত আমি খেতি কৰোঁ
তাতো এই পানীয়ে এইটো পানীয়ে ব্যবহার হয়ে আছে ভুগিবলগা হৈছে ইয়াৰে স্থানীয় লোকসকল। আৰু এটা কথা কব লাগিব, এই যে আগাম অঞ্চলটো আছে এই আগাম অঞ্চলৰ কথা কিন্তু নিৰ্বাচনৰ পূৰ্বেহে আচলতে মনলৈ আহে জনপ্ৰতিনিধিসকলে, তাৰ পিছত যেন পাঁচটা বছৰে পাহৰি যায় এই আগাম গাঁৱৰ জনসাধাৰণৰ কথা। কি ক'ব খুৰা, ইমান বছৰ ধৰি এনেধৰণে চলি আছে আপোনালোকে? আমাৰতো ইয়াতে জন্মটো, মানে ইয়াতে জন্ম হৈ না আমাৰ বহুত বছৰ হ'ল, আমাৰ প্ৰায় ষাঠি বছৰ 50 মান হ'ব। এই 50 বছৰ এনেধৰণে চলি আছে। মন্ত্ৰী এম এল এ কোনো নাহে নেকি আপোনালোকৰ খবৰ ল'বৰ কাৰণে? নাহে, কোনো নাহে। ইলেকশ্যনৰ আগতে ভোট ভিক্ষা কৰিব আহে তেখেতসকলে, ভোট খুজিবৰ কাৰণে আহে, কিন্তু পিছত নাহে আৰু। নাহে আৰু, পিছত নাহে আৰু। এয়া আপোনালোকে দেখিবলৈ পাইছে আগাম গাঁৱৰ জনসাধাৰণৰ আচলতে মনৰ কথা। আৰু যি চৰকাৰে অভিলাষী আঁচনি গ্ৰহণ কৰিছে, যি আঁচনি হৈছে আচলতে জল জীৱন, আৰু সেই জল জীৱনত কোৱা হৈছিলে যে প্ৰত্যেক ঘৰ মানুহৰ ঘৰে ঘৰে পানী যোগান ধৰা হ'ব, বিশুদ্ধ খোৱাপানী যোগান ধৰা হ'ব, কিন্তু সেই আঁচনিও যেন ধোৱাচাঙত পৰিণত হৈছে এই গাঁওখনত। এতিয়ালৈকে স্পৰ্শ কৰা নাই জল জীৱন আঁচনিয়ে, যাৰ ফলত এনেধৰণে এতিয়া নিজৰাৰ পানী খাই জীৱন নিৰ্বাহ কৰিব লগা হৈছে অসম মেঘালয় সীমান্তৱৰ্তী এই আগাম গাঁৱৰ গাঁওবাসীয়ে। আৰু ইয়াৰে সৈতে আফটাৰনুন এক্সপ্ৰেছৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ। ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ।